नमस्कार सानी टेक्नोलॉजी यूट्यूब चेनेलर दर्शक मैं सानी आपनालोक सकलोके पुनर्बार स्वागत जानाइछो। दर्शक आज भिडिओर माध्यम आपनालोक जानाम जे अहोमत खसाके लकडाउन हब निकि। जिहेतु बहुतर मजत एटा प्रश्न उत्थापन होइ आछे जे अहोमत खसाके लकडाउन हब निकि। किसुमाने कय आछे बिहुर पिछत लकडाउन दिब, किसुमाने कय आछे जे अहोमत एतिया लकडाउन हब। किमान दूर खसा एइ कथाटो आरु आजि अलप दिनर आगर पुरा बहु संबाद माध्यमत एटा भुवा प्रचार चलि आछे। यूट्यूबते हक बा फेसबुकते हक किसुमाने यूट्यूबत भिडिओ दि आछे जे अहोमत 21 दिन लकडाउन हब, अहोमत 28 दिन लकडाउन हब। एनेके बहुते भुवा प्रचार चलाइ आछे यूट्यूबत। आपनालोकक आजि प्रमाण सहकारे देखाम जे অসমত কসাকে লকডাউন হব নেকি। একেবারে খসা ভিডিও হয়, আপোনালোকে সম্পূর্ণকে ভিডিওটি হেকলকে স্কিপ নকৰাকে চাই থাকিব। লগতে মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কি বুলি ঘোষণা কৰিছে আপোনালোকক মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ মন্তব্য শুনাম। তেওঁ কি বুলি মন্তব্য কৰিছে যে বিহুৰ পিছত খসাকে লকডাউন হব নেকি, বা এতিয়া লকডাউন ঘোষণা কৰা হব নেকি, বা কার্ফিউ বা নৈশ খাদ্যন কিবা দিয়া হৈছে নেকি। তেওঁ গুটেখিনি কথা খোলাখুলিকে কব। আপোনালোকক মই মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মন্তব্য শুনাম। তেওঁ সংবাদ মাধ্যমত ঘোষণা কৰিছে এই মুহূর্ত আহি পৰিছে এই গুরুত্বপূর্ণ খবরটো। আপোনালোকে সকলোকে ভিডিওটি শেয়ার করে দিয়ক, যেহেতু বহুত মানুহ ফেক নিউজ অর্থাৎ ভুয়া অপপ্রচারৰ পৰা বাচি থাকিব পাৰে, তাৰ বাবে আপোনালোকে এই ভিডিওটো সকলোকে শেয়ার করে দিয়ক। আজিৰ ভিডিওৰ মাধ্যমেৰে আপোনালোকক মই প্ৰমাণ সহকারে দেখাম লগতে মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কি বুলি ঘোষণা কৰিছে আপোনালোকক সম্পূৰ্ণকে জনাব চেষ্টা কৰিম। গতিকে সম্পূৰ্ণকে ভিডিওটো সকলোকে স্কিপ নকৰাকে চাই থাকক। দৰ্শকসকল, প্ৰথমতে মই আপোনালোকক প্ৰমাণ সহকারে দেখাব চেষ্টা কৰিছো। আপোনালোকে গুগলত সার্চ কৰিব কৰোনা কেসেস ইন ইণ্ডিয়া বুলি এনেকৈ সার্চ কৰিব। সার্চ কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব। নিশ্চয় আপোনালোকে দেখিব পাৰিছে ইয়াতে এডাল গ্ৰাফ আছে, নিশ্চয় দেখিছে। ইয়াতে আপোনালোকে চেক কৰিব পাৰিব যে কিমান তাৰিখে কিমান কোভিড কেসেস আহিছে, মানে কিমানজনৰ কোভিড পজিটিভ হৈছে। ইয়াতে গোটেইটো ডিটেইলছ আহি গৈছে, নিশ্চয় আপোনালোকে দেখিব পাৰিছে। ইয়াতে 18 ফেব্ৰুৱাৰী, 9 ফেব্ৰুৱাৰী, 3 ফেব্ৰুৱাৰী ইয়াতে আপোনালোকে চাব পাৰিব, ঠিক আছে। এইটো হৈছে ইণ্ডিয়াৰ ডিটেইলছ, ইণ্ডিয়া কোভিড টেষ্টৰ ডিটেইলছ, কিমান তাৰিখে কিমানজন কোভিড 19ত আক্ৰান্ত হৈছিল ইয়াতে গোটেইখিনি দিয়া হৈছে, নিশ্চয় আপোনালোকে দেখিব পাৰিছে। এতিয়া এইটোৰ পৰা প্ৰমাণ হয় মই আপোনালোকক কৈ আছো, যেতিয়া লকডাউন দিয়া নাছিলে তেতিয়া মানে কোভিড কেছ বেছি নাছিলে। যেতিয়া লকডাউন দিব ল'লে, যেতিয়া সম্পূৰ্ণ লকডাউন দিব ল'লে, তেতিয়া কোভিড কেছটো বাঢ়ি বাঢ়ি গৈ আছিলে, নিশ্চয় আপোনালোকে দেখিব পাৰিছে। 15 ছেপ্টেম্বৰত লকডাউন দিয়া হৈছিল, তেতিয়া আপোনালোকৰ টোটেল নিউ কেছেছ আছিলে 97,894টা কেছ আহিছিলে এদিনত, ঠিক আছে। ইয়াতে 7 ডেজ এভাৰেজ দেখা আছে, 7 দিনত টোটেল কোভিড কেছ আহিছিলে। 30 আগষ্ট 2020ত লকডাউন দিয়া আছিলে, এইখিনি সময়ত সকলোৱে চাগে গম পাইছে টোটেল 68,512জন কোভিড 19ত আক্ৰান্ত হৈছিলে। আৰু যোনকেইদিন লকডাউন দিয়া নাছিলে, লকডাউন যোনকেইদিন দিয়া নাছিলে ইয়াতে কোভিড কেছটো লাহে লাহে কমিব ধৰিলে। নিউ কেছেছ 19 জানুৱাৰীত লকডাউনটো অলপ শিথিল কৰি দিয়া হ'ল, লকডাউনটো লাহে লাহে নোহোৱা হ'বলৈ ধৰিলে। অসম চৰকাৰে ঘোষণা কৰিলে, তাৰপিছত কোভিড কেছটো লাহে লাহে কমিবলৈ ধৰিলে। নিশ্চয় আপোনালোকে ইয়াত দেখিব পাৰিছে ইয়াতে 29 জানুৱাৰীত লকডাউন দিয়া নাছিলে, তেতিয়া আছিলে আপোনালোকৰ 13,082টা কেছ, লাহে লাহে কমিবলৈ ধৰিলে। এইটোৰ পৰা এইটোৱে প্ৰমাণ হয় যে অসমত লকডাউন নিদিয়ে। লগতে মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈ আছে, সদায় ঘোষণা কৰি আছে যে অসমত লকডাউন নহয়। লগতে অসম চৰকাৰে ঘোষণা কৰি আছে যে লকডাউন কেতিয়াও নহয় অসমত। এবাৰ অসমবাসী ৰাইজে ভালকৈ বিহু উদযাপন কৰিব পাৰিব বুলি ঘোষণা কৰি আছে। তাৰ সত্ত্বেও বহু সংবাদ মাধ্যমত এটা ভুৱা অপপ্ৰচাৰ চলি আছে যে লকডাউন দিব সদায় এটা অপপ্ৰচাৰ চলি আছে। সেইকাৰণে এই ভিডিঅ'টো আপোনালোকক বহুত বেছি শ্বেয়াৰ কৰিব দিছোঁ। লগতে মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কি বুলি ঘোষণা কৰিছে আপোনালোকক মই সেইটো জনাব চেষ্টা কৰিছোঁ। লগতে আপোনালোকে প্ৰমাণটো নিশ্চয় দেখিব পাৰিছে, ইয়াতে আপোনালোকে নিজেই চেক কৰিব পাৰিব গুগল ব্ৰাউজাৰত গৈ কিমান তাৰিখে কিমানজন কোভিড 19ৰ আক্ৰান্ত হৈছে আপোনালোকে চাব পাৰিব। যদি আমি 2020চনত যাওঁ তেনেহ'লে লকডাউনৰ যোনখিনি সময় আছিলে, লকডাউনত বেছিহে কোভিড 19 আক্ৰান্ত হ'ব ধৰিলে। যেতিয়া লকডাউনটো শিথিল কৰি দিয়া হ'ল তেতিয়া লাহে লাহে কমিবলৈ ধৰিলে যোনটো আপোনালোকৰ কোভিড কেছেছ হয়। ইয়াতে আপোনালোকে নিশ্চয় দেখিব পাৰিছে, মই আপোনালোকক প্ৰমাণ সহকাৰে জনাব চেষ্টা কৰিছোঁ। দৰ্শকসকল, এতিয়া মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কি বুলি ঘোষণা কৰিছে আপোনালোকক সেইটো কথা কৈ দিছোঁ। তাৰপিছত আমি মন্তব্য শুনা মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ। দৰিদ্ৰ মানুহৰ অসুবিধাৰ কথা চিন্তা কৰি ৰাজ্য চৰকাৰে অসমত নিদিয়া লকডাউন, মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ ঘোষণা। ভাৰতত চলি আছে কোভিডৰ দ্বিতীয় ৱেভ, মহাৰাষ্ট্ৰ, দিল্লী আদিৰ পৰা অসমলৈ আহিব পাৰে কোভিড 19, ৰেলৱে ষ্টেচন, বিমানবন্দৰত সতৰ্কতা বৃদ্ধি কৰিছে ৰাজ্য চৰকাৰে, অসমত লকডাউনৰ কোনো পৰিকল্পনা কৰা নাই, লকডাউন দিলে সমস্যাত পৰিব দৰিদ্ৰ লোকসকল, 45 ঊৰ্ধৰ সকলো লোককে ভেকচিন লোৱাৰ আহ্বান জনাইছে মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই, প্ৰয়োজনত প্ৰাথমিক বিদ্যালয়ৰ পাঠদান বন্ধ কৰা হ'ব, মন্ত্রী হিমন্ত বিশ্ব শর্মাৰ এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে।
দৰ্শকক আৰু ঘোষণা কৰিছে আপোনালোকক কৈ আছো তাৰ পিছত মন্তব্য শুনাম আমি আপুনি আপুনি আপোনালোকক মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিবেদন মন্তব্য শুনাম তাৰ আগতে খবৰটো শুনি লওক লকডাউনৰ সম্ভাৱনা নাই প্ৰয়োজনত প্ৰাথমিক বিদ্যালয়ৰ ক্ষেত্ৰত লোৱা হ'ব ব্যৱস্থা কৰোনা ভাইৰাছৰ দ্বিতীয়টো ঢৌ দেশত আৰম্ভ হৈছে যদিও অসমত লকডাউন ঘোষণা কৰাৰ কোনো সম্ভাৱনা নাই এই কথা শনিবাৰে দুহাৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লকডাউনৰ ফলত দুখীয়া লোকসকলৰ সমস্যাৰ সৃষ্টি হয় বুলি কৈ ৰাজ্যত লকডাউন ঘোষণা কৰাৰ কথা বিবেচনা কৰা হোৱা নাই বুলি ডক্টৰ শৰ্মাই সাংবাদিকক জনায় স্কুল কলেজ বন্ধ কৰা হ'ব নেকি বুলি কৰা এক প্ৰশ্নত মন্ত্ৰীগৰাকীয়ে কয় বৰ্তমান আমি স্বাভাৱিক জীৱন যাত্ৰা অব্যাহত ৰাখিছোঁ পৰিৱেশৰ ওপৰত আমি নজৰ ৰাখিম প্ৰাথমিক বিদ্যালয় বন্ধ কৰাৰ বাবে যদি প্ৰয়োজন হয় তেতিয়া আমি ব্যৱস্থা ল'ম অৱশ্যে প্ৰতিষেধক গ্ৰহণৰ ক্ষেত্ৰত গুৰুত্ব দিবলৈ মন্ত্ৰীগৰাকীয়ে ৰাইজক আহ্বান জনাই দৰ্শকসকল আপোনালোকে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য শুনক লকডাউনৰ ওপৰত তেওঁ কি বুলি মন্তব্য কৰিছে আপোনালোকে মন্তব্য শুনক তাৰপিছত আমি ভিডিঅ'টো সামৰণি মাৰিম তাৰ আগতে এটা কথা ক'ব বিচাৰিছোঁ দৰ্শকসকল আপোনালোকে এই ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰক বহুত মানুহ সংবাদ মাধ্যমৰ পৰা ভুৱা প্ৰচাৰবিলাক পাই আছে তাৰ বাবে বহুত মানুহৰ মাজত বহু প্ৰশ্ন উত্থাপন হৈ আছে সেইবাবে এই ভিডিঅ'টো বহুত বেছি হোৱাটছআপ ফেচবুকৰ যোগে আপোনালোকে শ্বেয়াৰ কৰি দিয়ক লিংকটো শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে ভিডিঅ'টো পায় লগতে ভুৱা অপপ্ৰচাৰৰ পৰা কবলৰ পৰা যাতে সকলোৱে বাচে আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য শুনক তাৰপিছত আমি ভিডিঅ'টো সামৰণি মাৰিম তাজিলে বাই বাই জয় অসম ভাৰতত কৰোনাৰ ছেকেণ্ড ৱেভ আহিছে বিশেষকৈ মহাৰাষ্ট্ৰ দিল্লী বাংগালোৰত ক'ভিড বাঢ়ি অহাৰ কাৰণে অসমত বিমান যাত্ৰী বা ৰেল যাত্ৰীসকলে ক'ভিড সংক্ৰমণ লৈ অহাৰ সম্ভাৱনা বাঢ়ি আছে তথাপিতো ৰাজ্য চৰকাৰে প্ৰয়োজনীয় সকলো পদক্ষেপ লৈছে আৰু মই আশা কৰোঁ যে ৰাইজ আৰু আমাৰ স্বাস্থ্য বিভাগে লগ হৈ ক'ভিড-19ৰ সৈতে আমি মোকাবিলা কৰিব পাৰিম আৰু বিশেষকৈ মই যিসকল 45 বছৰৰ ওপৰ সকলোকে মই ভেকচিন ল'বৰ বাবে মই আহ্বান জনাইছোঁ তেনেকুৱা কোনো সম্ভাৱনা নাই কাৰণ লকডাউন হোৱাৰ লগে লগে আমাৰ দুখীয়া মানুহখিনিয়ে যথেষ্ট কষ্ট পায় আৰ্থিকভাৱে গতিকে চৰকাৰে লকডাউনৰ কোনো বিবেচনা কৰা নাই বৰ্তমান আমি স্বাভাৱিক জীৱন যাত্ৰা অব্যাহত ৰাখিছোঁ কিন্তু পৰিৱেশৰ ওপৰত আমি নজৰ ৰাখিম যদি প্ৰয়োজন হয় প্ৰাথমিক বিদ্যালয় বন্ধ কৰাৰ যদি প্ৰয়োজন হয় বিশেষকৈ কণ কণ শিশু আমি ব্যৱস্থা ল'ম কিন্তু আমাৰ লক্ষ্য হ'ল যে শিক্ষকসকলে যদি ভেকচিন লৈ লয় তেতিয়াহ'লে আমি সাধাৰণ জীৱন চলাই ৰাখিব পাৰিম গতিকে ভেকচিন লোৱাত আটাইতকৈ বেছি গুৰুত্ব দিব লাগে ভাৰতত কৰোনাৰ ছেকেণ্ড ৱেভ আহিছে বিশেষকৈ মহাৰাষ্ট্ৰ দিল্লী বাংগালোৰত ক'ভিড বাঢ়ি অহাৰ কাৰণে অসমত বিমান যাত্ৰী বা ৰেল যাত্ৰীসকলে ক'ভিড সংক্ৰমণ লৈ অহাৰ সম্ভাৱনা বাঢ়ি আছে তথাপিতো ৰাজ্য চৰকাৰে প্ৰয়োজনীয় সকলো পদক্ষেপ লৈছে আৰু মই আশা কৰোঁ যে ৰাইজ আৰু আমাৰ স্বাস্থ্য বিভাগে লগ হৈ ক'ভিড-19ৰ সৈতে আমি মোকাবিলা কৰিব পাৰিম আৰু বিশেষকৈ মই যিসকল 45 বছৰৰ ওপৰ সকলোকে মই ভেকচিন ল'বৰ বাবে মই আহ্বান জনাইছোঁ তেনেকুৱা কোনো সম্ভাৱনা নাই কাৰণ লকডাউন হোৱাৰ লগে লগে আমাৰ দুখীয়া মানুহখিনিয়ে যথেষ্ট কষ্ট পায় আৰ্থিকভাৱে গতিকে চৰকাৰে লকডাউনৰ কোনো বিবেচনা কৰা নাই বৰ্তমান আমি স্বাভাৱিক জীৱন যাত্ৰা অব্যাহত ৰাখিছোঁ কিন্তু পৰিৱেশৰ ওপৰত আমি নজৰ ৰাখিম যদি প্ৰয়োজন হয় প্ৰাথমিক বিদ্যালয় বন্ধ কৰাৰ যদি প্ৰয়োজন হয় বিশেষকৈ কণ কণ শিশু আমি ব্যৱস্থা ল'ম কিন্তু আমাৰ লক্ষ্য হ'ল যে শিক্ষকসকলে যদি ভেকচিন লৈ লয় তেতিয়াহ'লে আমি সাধাৰণ জীৱন চলাই ৰাখিব পাৰিম গতিকে ভেকচিন লোৱাত আটাইতকৈ বেছি গুৰুত্ব দিব লাগে ভাৰতত কৰোনাৰ ছেকেণ্ড ৱেভ আহিছে বিশেষকৈ মহাৰাষ্ট্ৰ দিল্লী বাংগালোৰত ক'ভিড বাঢ়ি অহাৰ কাৰণে অসমত বিমান যাত্ৰী বা ৰেল যাত্ৰীসকলে ক'ভিড সংক্ৰমণ লৈ অহাৰ সম্ভাৱনা বাঢ়ি আছে তথাপিতো ৰাজ্য চৰকাৰে প্ৰয়োজনীয় সকলো পদক্ষেপ লৈছে আৰু মই আশা কৰোঁ যে ৰাইজ আৰু আমাৰ স্বাস্থ্য বিভাগে লগ হৈ ক'ভিড-19ৰ সৈতে আমি মোকাবিলা কৰিব পাৰিম আৰু বিশেষকৈ মই যিসকল 45 বছৰৰ ওপৰ সকলোকে মই ভেকচিন ল'বৰ বাবে মই আহ্বান জনাইছোঁ তেনেকুৱা কোনো সম্ভাৱনা নাই কাৰণ লকডাউন হোৱাৰ লগে লগে আমাৰ
দুখীয়া মানুহখিনিয়ে যথেষ্ট কষ্ট পায় আর্থিকভাবে। গতিকে সরকারে লকডাউনের কোনো বিবেচনা করা নাই, স্কুল কলেজ বন্ধ নহয়, বর্তমান আমি স্বাভাবিক জীবন যাত্রা অব্যাহত রাখিছো, কিন্তু পরিবেশের উপর আমি নজর রাখি। যদি প্রয়োজন হয় প্রাথমিক বিদ্যালয় বন্ধ করার, যদি প্রয়োজন হয় বিশেষ কণ কণ শিশু আমি ব্যবস্থা লম, কিন্তু আমার লক্ষ্য হল যে শিক্ষক সকলে যদি ভ্যাকসিন লই লয় হলে আমি সাধারণ জীবন চলাই রাখব পাৰিম। গতিকে ভ্যাকসিন লওয়াত আটাইতকৈ বেশি গুরুত্ব দিব লাগে। ভারতত করোনার সেকেন্ড ওয়েভ আহিছে, বিশেষকৈ মহারাষ্ট্র দিল্লি বাঙ্গালোরত কোভিড বাকি অহার কারণে অসমত বিমান যাত্রী বা রেল যাত্রী সকলে কোভিড সংক্রমণ লৈ অহার সম্ভাবনা বাড়ি আছে। তথাপিতো রাজ্য সরকারে প্রয়োজনীয় সকল পদক্ষেপ লৈছে, আর মই আশা করো যে রাইজ আর আমার স্বাস্থ্য বিভাগে লগ হৈ কোভিড 19-ৰ সৈতে আমি মোকাবিলা কৰিব পাৰিম। আর বিশেষকৈ মই যি সকল 45 বছৰৰ উপর সকলোকে মই ভ্যাকসিন লবৰ বাবে মই আহ্বান জানাইছো। কোনো সম্ভাবনা নাই, কারণ লকডাউন হওয়ার লগে লগে আমার দুখিয়া মানুহখিনিয়ে যথেষ্ট কষ্ট পায় আর্থিকভাবে। গতিকে সরকারে লকডাউনের কোনো বিবেচনা করা নাই, স্কুল কলেজ বন্ধ নহয়, বর্তমান আমি স্বাভাবিক জীবন যাত্রা অব্যাহত রাখিছো, কিন্তু পরিবেশের উপর আমি নজর রাখি। যদি প্রয়োজন হয় প্রাথমিক বিদ্যালয় বন্ধ করার, যদি প্রয়োজন হয় বিশেষকৈ কণ কণ শিশু আমি ব্যবস্থা লম, কিন্তু আমার লক্ষ্য হল যে শিক্ষক সকলে যদি ভ্যাকসিন লই লয় তেতিয়া হলে আমি সাধারণ জীবন চলাই রাখব পাৰিম।